আছে, বহু দিনৰ পৰা আছে মহাৰাজ। আমি জনাত আপোনাৰ ককা দেউতা মহাৰাজ জলাদিত্যই এই মূৰ্তিটো সাজিছিল। ককা দেউতা মৰি গ'ল, অথচ তেওঁৰ যে মূৰ্তিটো দিয়াও আছে, কি আচৰিত। চোৱাচোন মূৰ্তিটো গাই এনে ধুনীয়াকৈ শিলৰে চোলা কাপোৰ কৰি থৈছে। এই কাপোৰ লাভা তেওঁ নিজেই হয় মহাৰাজ, শিলৰ কাপোৰ ক'ত খুন্দিব। মোৰ মনত এটা কথা পেলাইছে মূৰ্তি, ককা দেউতাই যদি শিলৰ মূৰ্তি শিলৰ চোলা নিপিন্ধাই নিজেই পিন্ধি লয়হেঁতেন, তেওঁ কিজানি শিলৰ দৰে অজৰম হ'ব। আপুনি কথাটো ভাবিছে আছা, কিন্তু মানুহ জানো অজৰম হ'ব পাৰে। মই সেইবোৰ এইটো নাজানো, মই এটা হিৰৰ চোলা পিন্ধিম, মোক এটা হিৰৰ চোলা আনি দিবই লাগিব, নহলে নহলে তোমাৰ মন্ত্ৰী পাপটো নাথাকে, তোমাৰ প্ৰাণদণ্ড হ'ব, বুজিলা মহাৰাজ। হিলৰ চোলা হিলৰ মূৰ্তিহে পিন্ধে, আপুনিতো হিলৰ মূৰ্তি নহয়, আপুনি পাট মেজাম কৰি আদি কাপোৰহে পিন্ধিব লাগে। মই সেইবোৰে ক'লো জানো, মই তোমাক 7 দিনৰ ভিতৰত মোক এটা হিলৰ চোলা আনি দিব নোৱাৰিলে তোমাৰ মন্ত্ৰী পাপটো নাথাকে, তোমাৰ প্ৰাণদণ্ড হ'ব, বুজিলা। 7 দিন মাত্ৰ সময় দিলো তোমাক, হয় হিলৰ চোলা আনি দিবা, নহয় ফাঁচীৰ ৰছী তুলিবা। আজি 6 দিন পাৰ হৈ গ'ল, মন্ত্ৰী দেখোন
বাটৰ চোলা ৰাণীলে খবৰ ললেও জীয়েকজনীয়ে কৈ পঠায়, দেউতা কিতাপ এটা ব্যস্ত। একোবাৰ কয় কাপোৰ বোৱাত ব্যস্ত, অথচ আজি 7 দিন হলে। মহাৰাজৰ জয় হওক, মন্দিৰ জীয়েক মনুমতী আহি দুৱাৰত ৰৈ আছে। হাতত কিবা আনিছে নেকি? নাই নাই কোন মহাৰাজ, খুদা হাতে আহিছে। যা পঠিয়াই দে গৈ। মই এটা বিশেষ সকামতহে আপোনাৰ ওচৰত চোলা হ'লনে নাই দেউতাৰ? এই সৰু সৰু হৈছে আৰু, কিন্তু বৰ ডাঙৰ লেখা হ'ল। কি লেখা হ'ল আপুনি? এটা বস্তু পালেই দেউতাৰ কামটো সম্পূৰ্ণ হ'ব। কি বস্তু লাগে? ৰাজভঁৰালৰ পৰা লৈ চোৱা, মোক আজিয়েই শিলৰ চোলা লাগিব। আপোনাৰ আদেশ পালেই মই ৰাজভঁৰাললৈ যাম। আপোনাৰ ৰাজভঁৰালতনো কিহৰ অভাৱ হয় জানো মহাৰাজ? ঠিকেই কৈছা তুমি, কোৱা কি লাগে তোমাক? দেউতাই কৈছে শিলৰ চোলা পানীৰ বেজীয়েহে শিব পাৰি। এতিয়া পানী বেজী এটা পালেই দেউতাৰ চোলা। আপুনি যদি পানী বেজী সজাটো জানো সম্ভৱ। মই কেনো এনে অসম্ভৱ বস্তু এটা কিয় বিচাৰিছো? অঁ বুজিলোঁ, শিলৰ চোলা দিয়াটো তেনেই অসম্ভৱ চাগৈ। মহাৰাজ, দেউতা পানীৰ বেজীৰ বাবে ৰৈ আছে, আপোনাৰ আদেশ পালেই। বাৰু মই সকলো বুজিলোঁ, তুমি বৰ বুদ্ধিমতী ছোৱালী। যোৱা দেউতাৰ আগ্ৰাজ সভালৈ পঠিয়াই দিয়া গৈ, কবা মোৰ পানী বেজীও না শিলৰ চোলা অনাৰ আগত। আছে আছে লাগে।